our handloom industry. নমস্কাৰ বন্ধুসকল, আজি আমি উপস্থিত হৈছোঁ এই মৰিগাঁও জিলাৰ নলবাৰী অঞ্চলত। তাতে আমাৰ এজন বন্ধু মাইনা অট'মেটিক তাঁতশাল, এই তাঁতশালৰ মানে ব্যৱসায়িকভাৱে তেখেতে কৰি আছে, তেখেতে কেনেকৈ সফল হৈছে আমি সেই সম্পৰ্কে তেওঁৰ লগত আলোচনা কৰিম। তাৰ আগতে আমি আমাৰ শিপিনী বাইদেউসকলৰ লগত অলপ কথা পাতিব লাগিছিল। দাদা নমস্কাৰ, আপোনাৰ নামটো ক'ব? হয়, আপুনি এতিয়া বৰ্তমান এইটো কি গামোচা হেৰি আছে? তিৱা গামোচা। এই গামোচাখন আপোনাৰ দুইফালে ফুলিছে? দুইফালে মানে এটা চাইডে ফুলিছে। গামোচাখন বহুতে কিমান দিন লাগে? দিনটো আমি যদি ৰাতিপুৱা 8টাৰ পৰা বওঁ, ৰাতি 8টালৈকে 3খন হয়, এটা মাথাত ফুল দিয়া নাযায়, তেতিয়াহ'লে কেইখনমান এতিয়া সেইটো বুই পোৱা নাই। ফুল নিদিয়াটো ফুল নিদিয়াটো বুই পোৱা নাই। মোৰ লগত এটা মাথা ফুল দিয়া বুজিছো, তাৰপিছত দিনৰ 8টা পৰা হৈ ৰাতি 9টালৈকে ফুল 8টালৈকে 3খন হৈ যায়, তেতিয়ালৈকে 3খন হৈ যায়। ধৰক এই তাঁতশালখনত 3খন হয়, আমাৰ যিখন জেনেৰেলি ধৰক আমি সদায় দৈনন্দিন ব্যৱহাৰ কৰোঁ, আগত যিখন পুৰণা তাঁতশাল সেইখনতো বহুত দিন লাগে চাগে? বহুত দিন লাগে। ইয়াত বহুত সহজ নে? সহজ। আপুনি কিমান দিনৰ পৰা বৈ আছে? বেছিদিন হোৱা নাই, 7মাহমান হৈছে চাগে। 7মাহমান ধৰক 3খনকৈ বৈছে, যথেষ্টখিনি গামোচা বৈ ওলাইছে। ঠিক আছে, ইয়াৰ আমি ধৰক তিৱা গামোচাৰ আমাৰ যিজন শতাধিক তেওঁলোকৰ কথা পাতিম বিক্ৰী সম্পৰ্কে। ইয়াতে বহুত মানুহে বিচাৰে চাগে? বিচাৰে, ফুল দিয়া হয় মাজত দুটা দিয়াতে 500 বা 600। এতিয়া মানে আৰু এটা কথা সুধো, ধৰক বোৱাৰ যিটো চিষ্টেম, ইয়াত মানে জানা নাজানে কোনো কথা নাই চাগে? আছে ভাইটি, ধৰক মই এতিয়া নাজানো, মই বব পাৰিম জানো, সেইটো অকণমান প্ৰথমো লাগিব পাৰে। তেনেকুৱা ধৰি লওক, মই প্ৰথম আহোঁতে মই নাজানো, ভয় লাগে, খালখনৰ চালে কি বোলে দেখাত লোকে বুলিলে যাতে জানিম আৰু সহজ সেনেকুৱা নিচিনা লাগে। কিন্তু যেতিয়া ধৰি লওক কামটো কৰি চালেগে তেতিয়া অকণমান ভয় লাগে, আৰু কোনোবা এনেকে চাই থাকিলে ধৰি লওক হাত ধুই ককে কাপোৰখন বোবা নোৱাৰ, ঠিক তেনেকুৱা নিচিনা ধৰি লওক ভয় ভাৱ এটা আছিলে। এতিয়া ধৰি লওক বুঢ়ী বুঢ়ী এতিয়া এনেকে চাই থাকিলেও ধৰি লওক এতিয়া পাওঁ আৰু। বন্ধুসকল, এয়া আমাৰ এগৰাকী শিপিনী বাইদেউৱে ফুল তুলি আছে। ইয়াৰ আগতে আমি ভিডিঅ' সময়ত ফুল তোলাৰ ফুল কেনেকৈ তোলে আমি দেখুৱাইছোঁ, চাওক। আমাৰ শিপিনী বাইদেউগৰাকীয়ে আজি ব্ৰাউজাৰৰ গামোচা ফুল তুলি আছে। আমাৰ এজন বন্ধুৱে ব্যৱসায়িকভাৱে এই যি মা হেণ্ডলুম ইণ্ডাষ্ট্ৰি, এই ইণ্ডাষ্ট্ৰিটো খুলিছে, আমি তেখেতৰ লগতো কিছু কথা আলোচনা কৰিম। তাৰ আগতে আমি আপোনালোকক দেখুৱাই লৈছোঁ তেখেতৰ ইণ্ডাষ্ট্ৰিত থকা খালসমূহ, লগতে কৰ্মৰত আমাৰ যি শিপিনী বাইদেউসকল তেওঁলোকৰ লগতো আমি কিছু কথা পাতিম। বিশেষকৈ এখন কাপোৰ বা এখন গামোচা তেওঁলোকে কিমান দিনত বৈ ওলাব পাৰে বা কিমান সময়ত বৈ ওলাব পাৰে আমি সেই সম্পৰ্কে আলোচনা কৰিম। আছোঁ বন্ধুসকল, আছে বন্ধুসকল, আমাৰ শিপিনী বাইদেউসকলে ধুনীয়াকৈ ফুল তুলি আছে। ফুলটো তোলোতে তেওঁলোকে
যিটো প্লেট, এইটো প্লেট কৈ নাপাব, কাৰ্ড, জেকাৰ মেচিনৰ যিটো কাৰ্ড, সেই কাৰ্ডটো কেনেকৈ বহাইছে আমি দেখুৱাম আপোনালোকক। ইয়াৰ আগৰ ভিডিঅ'সমূহতো মই দেখুৱাইছিলোঁ কাৰ্ডটো কেনেকৈ বহুৱাই বা কাৰ্ডটো আগুৱা পিছুৱা কৰি ফুলটো কেনেকৈ ডাঙৰ কৰিব লাগে। আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাক চালে গম পাব মই তাত ধুনীয়াকৈ দেখুৱাই থৈছোঁ। সবৰ লগত আমি সেইপিনে বাইদেউৰ লগত কথা পাতোঁ আহক। নমস্কাৰ, আপোনাৰ নামটো ক'ব? আপুনি কিমান দিনৰ পৰা কাম কৰি আছে? মানে কি হয় এখন আমি বব পাৰিম নেকি বাৰু? ঠিক আছে, মই এবাৰ ট্ৰাই কৰি চাওঁ। বন্ধুসকল, আজি আমি ট্ৰাই কৰিম কাপোৰখন কেনেকৈ বয়। আজি দেখা যাওক পাৰোঁ নে নোৱাৰোঁ। ষ্টাৰ্ট। পাৰিছোঁ অলপ চলপ, কিন্তু বন্ধুসকল এটা কথা, এদিনীয়া মানুহৰ কাৰণে ইমান সহজ নহয় আচলতে। ইয়াক এইবাৰটো ধৰি প্ৰেক্টিচ কৰিব লাগিব, তেতিয়াহে সম্ভৱপৰ হৈ উঠিব। আৰু এবাৰ ট্ৰাই কৰি চাওঁ। আচ্ছা, তো আহিবগৈ, দুই তিনি ঘণ্টামান মানে প্ৰেক্টিচ কৰিব লাগিব। আমাৰ শিপিনী বাইদেউসকলে যদি তিনি ঘণ্টাত এখন বৈ ওলায় তেতিয়াহ'লে মোকতো তিনিদিনমান লাগিব এখন বৈতে। চ' বন্ধুসকল আহকচোন, আমাৰ স্বত্বাধিকাৰী বন্ধুজনৰ সৈতে কথা পাতোঁ। বন্ধুসকল, আমাৰ যি এই তাঁতশালৰ ইণ্ডাষ্ট্ৰি অৰ্থাৎ হেণ্ডলুমৰ যি ইণ্ডাষ্ট্ৰি, তেওঁলোকে ধৰা যেতিয়া প্ৰথম আনিছিল তেওঁলোকে এইবাৰ ট্ৰেইনিং দিছিল, যদি আমাৰ কোনোবা সদায় হয় ব্যক্তিয়ে এনেকুৱা এটা ইণ্ডাষ্ট্ৰি কৰিবলগীয়া হয় তেওঁলোকে প্ৰথম আনিলেতো শিকাবই লাগিব। তেওঁলোকৰ বাবে
আমি জানাইছোঁ যে যদি ফুডকল আপোনালোকে যদি প্ৰথম এনেকুৱা এটা ইণ্ডাষ্ট্ৰি খুলিব বিচাৰে বা নিজাবোৰকে ঘৰতে বুবৰ কাৰণে এখন তাঁতশাল আনিব বিচাৰে তেতিয়াহ'লে তো আপোনালোকক তেওঁলোকে য'ৰ পৰা অনা হয় তাত ট্ৰেইনিঙৰ ব্যৱস্থা আছে ট্ৰেইনিং তেওঁলোকে শিকাব আৰু ফালফুটো তেওঁলোকে ঠিক কৰি দিয়ে চাগে এতিয়া মোক ব্যৱসায়িক যিটো লাভালাভ সেই লাভালাভ সম্পৰ্কে আমি দেখিছোঁ পাৰ্চনেলি কিছুমানে এখন বা দুখন তেনেকৈ গৈ আছে যিহেতু তুমি ব্যৱসায় হিচাপে লৈছা তো লাভালাভ লাভালাভ মানে আছে নোহোৱা নহয় কিন্তু বৰ্তমান এতিয়া যি মহাগমাৰী কাল চলি আছে তাত অলপ কষ্ট হৈছে আমাৰো কষ্ট হৈছে যিখিনি সকলো কষ্ট হৈছে কিন্তু এইটো যদি ঠিক হয় তেনেহ'লে আছে মোটামুটি কিন্তু অৰ্ডাৰটো বহুত হৈছে অৰ্ডাৰ মাৰ্কেটিং ঘৰৰ পৰা নিয়ে ৰিচেলাৰ কিছুমান আছে তেওঁলোকেও লৈ যায় ভৱিষ্যত পৰিকল্পনা ভৱিষ্যত ভাবিছোঁ ইয়াত আকৌ পাত মুগা আৰু এক্সট্ৰাকৈ খাব বহাম বুলি ভাবিছোঁ সেই লকডাউন খোলাৰ পিছতে খাল আহিব দুই তিনিখন পাত মুগা পাত মুগা এইটো কপাল এইটো কপাল কপাল দিছে তোমাৰ যি যাত্ৰা যাত্ৰা মানে যাত্ৰা জয় জয় মানে জয় হোৱা প্ৰায় কামনা কৰিলোঁ তো এতিয়া সদস্য কিন্তু এটা প্ৰশ্ন আমাৰ যিখন নৱপ্ৰজন্ম আছে মানে নিবনুৱা নিবনুৱা ঘৰত কি কয় ঘৰতে বহি নাথাকি লগততো কাজ নিখেলি বা সময় নষ্ট নকৰি সৰু পৰা ক্ষুদ্ৰ ব্যৱসায় এটা বা মীন পালন পশু পালনৰ পৰা আদি কৰি খেতি পথাৰ তেনেকৈ হেৰি কৰিলে আমাৰ আৰু ভাল চবেই কৰিব পাৰে সেইটো ভাবিলোঁ খুব সুন্দৰ মানে পৰামৰ্শ এটা দিলে তো আশা কৰোঁ তেওঁলোকে নিশ্চয় ভাল পাব উপকৃত হ'ব আজিলৈ হ'ব বন্ধুসকল এয়া আছিল আমাৰ জ্যোতি ডেকা তেখেতৰ যি মা হেণ্ডলুম ইণ্ডাষ্ট্ৰী এই ছত্ৰাধিকাৰী আমি তেখেতৰ লগত পাতিলোঁ দুআষাৰ তো আশা কৰোঁ আপোনালোকে ব্যৱসায় ভাল পাব লগতে মই তেখেতৰ কণ্টেক্ট নম্বৰটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকক যদি গামোচাৰ প্ৰয়োজন হয় বা বিভিন্ন হেণ্ডলুমত উৎপাদিত সা সামগ্ৰীৰ প্ৰয়োজন হয় আপোনালোকে তেখেতক কণ্টেক্ট কৰিব পাৰিব আজিলৈ সম্বন্ধসকল নমস্কাৰ